Dalok did not Boridile, Uttar Kashir, Hurongor Pitrot, Abotos Romikor, Uttar of Pizane. As the exolizons from Miko, Hurongor Pitropra, Ulia on our Homhabona, on Tim Porjat Boridise, Operation A. Hitimode, Pahar Kandi, Dudal Brihot Pipe Hongs upon Korahose, Hurongor Pitrot, Aruhe Pipere, Ezon, Ezon Koi, exolizons from Miko, Ulia on our Poricolpana Korese, Bihiko Gordole, Hurongor Bahiot Hazukorahose, Solis Con Ambulance, Aru Sikitsok, Ulijugose, Dipabolidina, Hurongo Kohi, Porat, Abotto. পৰিছিল 41 জন কৈশ্ৰমিক আবতৰ ভিতৰত আছে অসমৰ দুগৰাকী কৈশ্ৰমিক আবতৰ সকলৰ ভিতৰত আছে অসমৰে দুগৰাকী কৈশ্ৰমিক আৰু আজি শ্ৰমিক সকলৰ উদ্ধাৰপূৰ্ণ সম্ভাৱনা পাহাৰ খান্দি সংস্থাপন কৰা হৈছিল দুডালকৈ বৃহত পাইপ সাজু হৈ আছে 40 খন এম্বুলেন্স চিকিৎসক হেলিকপ্টাৰ আমি এড্ৰেছ আপলি দেখুৱাই আছো 12 দিনত ভৰি দিলে উত্তৰকাছীৰ হুৰংগৰ উদ্ধাৰ অভিযানে দাদক দিনত ভৰি দিছে উত্তৰকাছীৰ হুৰংগৰ ভিতৰত আবদ্ধ শ্ৰমিকৰ উদ্ধাৰ অভিযান আমি উদ্ধাৰ অভিযানৰ এড্ৰেছ আপুনি দেখুৱাই আছো এম্বুলেন্স সাজু হৈ আছে 41 জন শ্ৰমিকৰ হুৰংগৰ পৰা ভিতৰৰ পৰা উলিয়াই অনাৰ সম্ভাৱনা অন্তিম পৰ্যায়ত ভৰি দিছে অপাৰেচনে ইতিমধ্যে পাহাৰ খান্দি দুডাল বৃহত পাইপ সংস্থাপন কৰা হৈছে হুৰংগত আৰু সেই পাইপৰে এজন এজনকৈ 41 জন শ্রমিকক উলিয়াই অনাৰ পৰিকল্পনা কৰিছে বিষয়গৰ দলটোৱে হুৰংগৰ বাহিৰত সাজু কৰি থকা হৈছে 40 খন এম্বুলেন্স চিকিৎসক নার্স উপস্থিত আছে উল্লেখযোগ্য যে দীপাৱলীৰ দিনা হুৰংগ খহি পৰাত আবদ্ধ হৈ পৰিছিল 41 জন কৰি শ্রমিক আমি এড্ৰেছ আপলি দেখুৱাইছো এম্বুলেন্স সাজু হৈ আছে ডক্টৰ সাজু হৈ আছে চিকিৎসক সাজু হৈ আছে নার্স সাজু হৈ আছে আমি এড্ৰেছ আপলি দেখুৱাইছো 12 দিনত ভৰি দিছে উত্তৰকাছীৰ হুৰংগৰ জি উদ্ধাৰ অভিযানে 41 জন কৰি শ্রমিকে হুৰংগৰ ভিতৰত বৰ্তমান আবদ্ধ হৈ আছে উদ্ধাৰ অভিযানৰ অন্তিম পৰ্যায়ত বৰ্তমান ভৰি দিছে উদ্ধাৰ অভিযানে আৰু আজি আটাইকেইজন শ্ৰমিককে উদ্ধাৰ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে সাজু হৈ আছে 40 খন এম্বুলেন্স চিকিৎসক আৰু হেলিকপ্টাৰ पिंदर है और देवराज है देवराज और देवेंद्र की भी इन्होंने गलत আৰু উত্তৰকাছীৰ আমি এড্ৰেছাবলি দেখুৱাই আছো পুনপটীয়া দৃশ্যাৱলী দেখুৱাই আছো কিদৰে সাজু হৈ আছে প্ৰশাসন আমি এড্ৰেছাবলি দেখুৱাই আছো 40 খন এম্বুলেন্স আৰু চিকিৎসক আৰু নার্স সাজু হৈ আছে হেলিকপ্টাৰ সাজু হৈ আছে যিহেতু 12 দিনে উত্তৰকাছীৰ হুৰংগত আবদ্ধ হৈ আছে 40 গৰাকী শ্ৰমিক আৰু তেওঁলোকক আজি উদ্ধাৰ কৰিব পৰা হ'ব আজি যিহেতু উদ্ধাৰ অভিযানৰ অন্তিম পৰ্যায়ত ভৰি দিছে উদ্ধাৰ অভিযানে আমি এড্ৰেছ আপলি দেখুৱাই আছো লাইভ ভিজুৱেলছ দেখুৱাই আছো উত্তৰকাছীৰ পৰা 40 খনকৈ এম্বুলেন্স চিকিৎসক হেলিকপ্টাৰ সাজু হৈ আছে আৰু 12 দিনে শ্ৰমিকসকলক কিদৰে উদ্ধাৰ কৰিবৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছিল বিশেষজ্ঞৰ দলটোৱে আমি সেই দৃশ্য বুলি দেখুৱাই আছো প্ৰত্যেক দিনাই উত্তৰকাছীৰ হুৰংগৰ ভিতৰত আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ খবৰ আমি জনাই আছো নিউজ লাইভৰ দৰ্শকসকলক 41 জনকৈ শ্ৰমিকৰ ভিতৰত আছে অসমৰ দুগৰাকীকৈ শ্ৰমিক আৰু হুৰংগৰ ভিতৰত শ্ৰমিকসকলে কেনেদৰে আছে হুৰংগৰ ভিতৰলৈ শ্ৰমিকসকলক কিদৰে খাদ্য যোগান ধৰা হৈছিল ঔষধ যোগান ধৰা হৈছিল পানী যোগান ধৰা হৈছিল আমি সেই দৃশ্যাৱলীও দেখুৱাইছিলোঁ নিউজ লাইভৰ দৰ্শকসকলক হুৰংগৰ ভিতৰৰ প্ৰথম ভিজুৱেলছো আমি দেখুৱাইছিলোঁ নিউজ লাইভৰ দৰ্শকসকলক আমি কেইবাটাও দৃশ্যাৱলী দেখুৱাই আছো প্ৰশাসনৰ যি উদ্ধাৰ অভিযানৰ অপাৰেচন সেই অপাৰেচনৰ অন্তিম পৰ্যায়ত বৰ্তমান ভৰি দিছে আৰু এয়া হুৰংগৰ বাহিৰত আমি দৃশ্যাৱলী দেখুৱাই আছো পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই আছো কিদৰে হুৰংগৰ বাহিৰত 40 খনকৈ এম্বুলেন্স সাজু কৰি ৰখা হৈছে হেলিকপ্টাৰ সাজু হৈ আছে চিকিৎসক সাজু হৈ আছে নাৰ্চ সাজু হৈ আছে আজি 12 দিনীয়া অভিযানৰ উদ্ধাৰ অভিযানৰ অন্তিম পৰ্যায়ত ভৰি দিছে হুৰংগৰ যি উদ্ধাৰ অভিযানৰ অপাৰেচনে আমি কেইবাটাও দৃশ্য বুলি দেখুৱাই আছো হুৰংগৰ বাহিৰ চৰাত কিদৰে এম্বুলেন্স সাজু হৈ আছে ডক্টৰ সাজু হৈ আছে প্ৰশাসন সাজু হৈ আছে আমি সেই দৃশ্য বুলি দেখুৱাই আছো আৰু সমান্তৰালভাৱে সেই হুৰংগৰটো দেখুৱাই আছো হুৰংগৰ ভিতৰত 41 জনকৈ শ্ৰমিক বৰ্তমান আবদ্ধ হৈ আছে 12 দিনত ভৰি দিছে হুৰংগৰ পৰা 41 জনকৈ শ্ৰমিকক উদ্ধাৰৰ যি অপাৰেচন সেই অপাৰেচনৰ আজি 12 দিনত ভৰি দিছে অন্তিম পৰ্যায়ত বৰ্তমান ভৰি দিছে সেই অপাৰেচনে আৰু সুকলমে আটাইকেইগৰাকীক উদ্ধাৰৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে 40 খনকৈ এম্বুলেন্স চিকিৎসক আৰু নাৰ্চ সাজু হৈ আছে হেলিকপ্টাৰ সাজু হৈ আছে প্ৰশাসনৰ পৰা বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে দীপাৱলীৰ দিনা টানেলৰ
এটা অংশ খহি পৰাৰ ফলত আবদ্ধ হৈ পৰিছিল পাহাৰৰ এটা অংশ খহি পৰাৰ ফলত আবদ্ধ হৈ পৰিছিল 41 জন শ্ৰমিক আৰু ইয়াৰে দুজন শ্ৰমিক অসমৰ বুলি জানিব পৰা গৈছে 12 দিনে উত্তৰকাছীৰ খুৰংগত আবদ্ধ হৈ আছে 41 গৰাকী শ্ৰমিক আৰু ইয়াৰে দুজন অসমৰ আৰু 41 জন শ্ৰমিকক কিদৰে উদ্ধাৰৰ বাবে ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে আমি সেই দেখাবলৈ দেখুৱাই আছো অন্তিম পৰ্যায়ত ভৰি দিছে এই উদ্ধাৰ অভিযানে Thank you.